আঁচনিৰ অধীনত সুমন হৰিদ্ৰৰ নেতৃত্বত আজি দহটা ৰাস্তা আজি শুব দুজনী হ'ব আৰু এতিয়ালৈকে তিনিটা ৰাস্তা হৈ গ'ল আৰু এই ৰাস্তাকেইটাত 3,65,00,000 টকা আছে আৰু হাজো সমষ্টিৰ প্ৰায়ভাগেই ৰাস্তা হৈছিলে এইখিনিও ৰাস্তা বাকী হৈছিলে আজি সুমন হৰিদ্ৰ বাইদেউ সেইখিনিও শুভাৰম্ভণিৰ জৰিয়তে সেইখিনি কাম কৰিব ৰাস্তা নিৰ্মাণৰ ক্ষেত্ৰত অভিলেখ সংখ্যক হাজোত ৰাস্তা আছে হয় হয় আজি যদি চোৱা যায় হাজো সমষ্টিটো গুৱাহাটীৰ পৰা অকণমান দূৰত আছিলে বাই 20 কিলোমিটাৰ দূৰত আছিল কিন্তু আন্তঃগাঁথনি 5 বছৰ আগত যদি চোৱা যায় গোটেই ৰাস্তাটোৰ অৱস্থা নাছিলে কোনো ৰাস্তা নাছিলে 5 বছৰত 10টা ৰাস্তা হোৱা নাছিলে কিন্তু সুমন হৰিদ্ৰৰ নেতৃত্বত আজি হাজো সমষ্টিত 500ৰো ততোধিক ৰাস্তা আছে 500 কোটিৰো ততোধিক কাম হাজো ৰাস্তা হৈছে আৰু ইয়াতে যিমান দলং আছিল কমেও 20-25খন দলং আছিল কমেও কাঠৰ দলং আছিল বা ভাঙা অৱস্থাত আছিল এই সুমন হৰিদ্ৰ আহিয়ে সেই আটাইখিনি ৰাস্তা দলঙে আজি পকীকৰণ কৰিছে নতুনকৈ এক প্ৰকাৰ বিপ্লৱ আৰম্ভ হৈছে এক নম্বৰ বিপ্লৱ আৰম্ভ কৰিছে আজি সুমন হৰিদ্ৰৰ নেতৃত্বত সুমন হৰিদ্ৰে যেতিয়া ৰাইজৰ মাজত গৈছিলে তেতিয়া ৰাইজে এটাই কথা কৈছে আমাৰ একো নালাগে অকল ৰাস্তা আজি সুমন হৰিদ্ৰৰ নেতৃত্বত আজি ইমানেই ৰাস্তা আছিল যে ৰাইজে অভিযোগ দিবলগীয়া নাই